নমস্কাৰ মই এখন উপন্যাস পঢ়ি আছোঁ উপন্যাসখনৰ নামটো অভিমন্যু মৃণাল কলিতা ছাৰৰ উপন্যাস ত' উপন্যাসখন পঢ়ি বহুত ভাল লাগিছে তাকে ভাবিলোঁ আপোনালোকক অকণমান কওঁ মই এখন এশ পেজ পঢ়িছোঁ প্ৰায় চাৰিশ চৈধ্য পেজৰ হয় উপন্যাসখন ত' আমাৰ শিক্ষা ব্যৱস্থাত ঘটি থকা যিবোৰ কেলেংকাৰী বা সমস্যা সেইবিলাকৰ গোটেই কথাবিলাক এই উপন্যাসৰ মাধ্যমেৰে লিখা হৈছে আচলতে বাস্তৱ ঘটনাবিলাক বা কথাবিলাক যেতিয়া উপন্যাসৰ মাজত পোৱা যায় তেতিয়া উপন্যাসখন আটাইতকৈ প্ৰিয় হৈ পৰে আকৰ্ষণীয় হৈ পৰে পঢ়িবলৈ তো আপোনালোকেও পুহি চাব পাৰে ইয়াত কলেজৰ শিক্ষক নিযুক্তিক লৈ দুৰ্নীতি এই কথাবিলাক ইয়াত আছে বৰ্তমান এশ কেজলৈকে মই পঢ়িছোঁ আপোনালোকেও চাব পাৰে বহুতে পঢ়িছেও চাগে বাৰু বহুত ভাল উপন্যাসখন একদম আকৰ্ষণীয় হয় মোৰ ভাল লাগিছে সেইকাৰণে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কৈ দিছোঁ তো আচলতে নিজৰ জীৱনৰ লগত যেতিয়া জড়িত হয় কথাবিলাক তেতিয়া ভাল লাগে মানে পঢ়ি ত' আৰু সেইখিনিয়ে আছিলে ভিডিঅ'টো ধন্যবাদ